কিয়লৈ বাইদেউ কাবা দুখ পালে নেকি হাপ মুখ্যমন্ত্রীৰ সভাত হাপ হাপ খবৰপথাৰত মুখ্যমন্ত্রীয়ে চলাই আছিল নিৰ্বাচনী প্ৰচাৰ উন্নয়নৰ কথাৰে সভাত চলি আছিল মুখ্যমন্ত্রীৰ ভাষণ হঠাৎ লাগিল হুৱা দুৱা কি উলাইছে দে একো নকৰে দে ধুনীয়া কৈ মুখ্যমন্ত্রীয়ে অভয়বাণী দিলে যদিও ৰাইজৰ মনৰ পৰা শংকা দূৰ নহ'ল হ'বনো কেনেকৈ হাপৰ কথা ন কিয় ওলালে এইটো মহাদেৱৰ বস্তু আশীৰ্বাদ দিলে আৰু কামাখ্যাত আছাক ইফালে সভাতলী হাপৰ ভয়ত খালী হয় বুলি চিন্তাও উপজিল মুখ্যমন্ত্রীৰ বাৰে বাৰে ক'লে গুচি যাব একো নহয় একো নকৰে মা তিনিবাৰকৈ হাপৰ বাবে বিঘ্নিত হ'ল মুখ্যমন্ত্রীৰ ভাষণ হাতটো কোনোবাই দেখা পাই খেদাৰ চেষ্টা চলালে মুখ্যমন্ত্রীয়ে ক'লে মারি নেপেলাব নিজে যাবগৈ এইটো সৰু তেজপিয়া নহলে ধৰা খাব হ'ব আৰু এটা সময়ত হাপ গুচি গ'ল সকাহ লভিলে সভাৰ আয়োজকেও মুখ্যমন্ত্রীয়েও পুনৰ আৰম্ভ কৰিলে ইয়াৰ বাকীখিনি ভাষণ নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট কিয়লৈ বাইদেউ কাবা দুখ পালে নেকি হাপ মুখ্যমন্ত্রীৰ সভাত হাপ খবৰপথাৰত মুখ্যমন্ত্রীয়ে চলাই আছিল নিৰ্বাচনী প্ৰচাৰ উন্নয়নৰ কথাৰে সভাত চলি আছিল মুখ্যমন্ত্রীৰ ভাষণ হঠাৎ লাগিল হুৱা দুৱা কি ওলাইছে দে একো নকৰে দে ধুনীয়া কৈ মুখ্যমন্ত্রীয়ে অভয়বাণী দিলে যদিও ৰাইজৰ মনৰ পৰা শংকা দূৰ নহ'ল হ'বনো কেনেকৈ হাপৰ কথা ন কিয় ওলালে এইটো মহাদেৱৰ বস্তু আশীৰ্বাদ দিলে আৰু কামাখ্যাত আছাক ইফালে সভাতলী হাপৰ ভয়ত খালী হয় বুলি চিন্তাও উপজিল মুখ্যমন্ত্রীৰ বাৰে বাৰে ক'লে গুচি যাব একো নহয় একো নকৰে মা তিনিবাৰকৈ হাপৰ বাবে বিঘ্নিত হ'ল মুখ্যমন্ত্রীৰ ভাষণ হাতটো কোনোবাই দেখা পাই খেদাৰ চেষ্টা চলালে মুখ্যমন্ত্রীয়ে ক'লে মাৰি নেপেলাব নিজে যাবগৈ এইটো সৰু তেজপিয়া নহলে ধৰা খাব হ'ব আৰু এটা সময়ত হাপ গুচি গ'ল সকাহ লভিলে সভাৰ আয়োজকেও মুখ্যমন্ত্রীয়েও পুনৰ আৰম্ভ কৰিলে ইয়াৰ বাকীখিনি ভাষণ নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট কিয়লৈ বাইদেউ কাবা দুখ পালে নেকি হাপ মুখ্যমন্ত্রীৰ সভাত হাপ হাপ খবৰপথাৰত মুখ্যমন্ত্রীয়ে চলাই আছিল নিৰ্বাচনী প্ৰচাৰ উন্নয়নৰ কথাৰে সভাত চলি আছিল মুখ্যমন্ত্রীৰ ভাষণ হঠাৎ লাগিল হুৱা দুৱা কি ওলাইছে দে একো নকৰে দে ধুনীয়া কৈ মুখ্যমন্ত্রীয়ে অভয়বাণী দিলে যদিও ৰাইজৰ মনৰ পৰা শংকা দূৰ নহ'ল হ'বনো কেনেকৈ হাপৰ কথা ন কিয় ওলালে এইটো মহাদেৱৰ বস্তু আশীৰ্বাদ দিলে আৰু কামাখ্যাত আছাক ইফালে সভাতলী হাপৰ ভয়ত খালী হয় বুলি চিন্তাও উপজিল মুখ্যমন্ত্রীৰ বাৰে বাৰে ক'লে গুচি যাব একো নহয় একো নকৰে মা তিনিবাৰকৈ হাপৰ বাবে বিঘ্নিত হ'ল মুখ্যমন্ত্রীৰ ভাষণ হাতটো কোনোবাই দেখা পাই খেদাৰ চেষ্টা চলালে মুখ্যমন্ত্রীয়ে ক'লে মাৰি নেপেলাব নিজে যাবগৈ এইটো সৰু তেজপিয়া নহলে ধৰা খাব হ'ব আৰু এটা সময়ত হাপ গুচি গ'ল সকাহ লভিলে সভাৰ আয়োজকেও মুখ্যমন্ত্রীয়েও পুনৰ আৰম্ভ কৰিলে ইয়াৰ বাকীখিনি ভাষণ News Desk, News18 Assam North Eastত